Rajen Gohain BJPক blackmailing কৰিছে Rajen Gohain সুবিধাবাদী Rajen Gohain বাবে দল ত্যাগ করলে বহু পুরনি কার্যকর্তাই Rajen Gohain এইদরে সমালোচনার ঢকা হরকা করলে নগাঁও জেলা বিজেপিয়ে কেজনমান ব্যক্তিগত কেজনমান মানুহে কেবল মাত্র ব্যক্তিগত স্বার্থত সময়ে সময়ে ইলেকশনৰ আগে আগে এনেকুৱা ধৰণৰ ঘটনা ঘটিব আকো কিবা এটা পোষ্ট পোৱাৰ আগে আগে এনেকুৱা ধৰণৰ ৰাজনৈতিক হৰজন্ত্ৰ কৰিব অভিখণ্ডি কৰিব দলটোক বদনাম কৰিব ভাৰতীয় জনতা পাৰ্টিৰ যি ছবি আছে সেই জনমানসত ম্লান কৰিবলৈ চেষ্টা কৰো আমি এটো কেতিয়াও নিবিচাৰোঁ বিজেপিৰ নগাঁও জিলা সমিতিৰ সভাপতি অভিজিত নাথে Rajen Gohain সমালোচনা কৰি কলে ব্যক্তিগত স্বাৰ্থসিদ্ধি নহলেই গোহাঁই এইদৰে অভিযোগ আনে এইটোৱে অনুৰোধ জনাব বিচাৰিছোঁ যাতে এনেকুৱা ধৰণৰ যাতে পৰিৱেশ সৃষ্টি নকৰে কেৱল নিজৰ ব্যক্তিগত স্বাৰ্থৰ কাৰণে অভিজিত নাথে কলে বিজেপিয়ে Rajen Gohain নগৰীয়াক বহুত দিলে চাৰিবাৰকৈ সাংসদ হ'ল এবাৰকৈ মন্ত্ৰী হ'ল এতিয়া তেওঁ নিস্বাৰ্থভাৱে দলৰ সেৱা কৰাৰ সলনি বিজেপিক ব্লেকমেইলিং কৰিছে আমি সকলোৱে জানো দলে তেওঁলোকক বহুত দিছে তেওঁলোকে দলৰ পৰা বহুতখিনি পাইছে আৰু এইটোৱে এতিয়া তেওঁলোকৰ সময় যে দলক তেওঁলোকে অলপ নিস্বাৰ্থভাৱে দলৰ কাৰণে চিন্তা কৰক দলৰ কাৰণে কাম কৰক এনেকুৱা ধৰণৰ মন্তব্যৰ পৰা বিৰত থাকক যাতে দলীয় যিখিনি কাৰ্যকৰ্তা আছে তেওঁলোকৰ মাজত যাতে বিভ্ৰান্তিৰ সৃষ্টি নহয় বিজেপিয়ে Rajen Gohain কি দিয়া নাই সমালোচনাত মুখৰ হ'ল মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাও Rajen Gohain ডাঙৰীয়াক দলে যিমান দিছে মইতো ভাবো কাকৈ দিয়া নাই চাৰিবাৰকৈ সাংসদ বনাইছে কেন্দ্ৰীয় মন্ত্ৰী বনাইছে দলটোৰ সভাপতি বনাইছে তাৰপিছত আৰু কি লাগে এই তাৰপিছতো কেবিনেট ৰেং দি পেলাই তাক তেওঁক কেবিনেট ষ্টেটাছ দি ৰাখি থৈছে তেওঁ আৰু কি লাগে মই কথাটো বুজি পোৱা নাই তেওঁ কি পাব লাগে কি পাবলগীয়া আছে দলটোৰ সভাপতি হৈছে চেণ্ট্ৰেল মিনিষ্টাৰ হৈছে চাৰিবাৰকৈ সাংসদ হৈছে কেবিনেট ৰেংকত আজিও আছে তেওঁ যদি ভাবে যে মই এতিয়াও চবে পাই তেওঁ পাই থাকিবলৈ তেওঁ পালেহে দলটো ভাল Rajen Gohain সমালোচনা কৰি মন্ত্ৰী জয়ন্ত মল্লই কলে এতিয়া Rajen Gohain ৰাজনীতি এৰি নাতিৰ হৈতে খেলাৰ বয় এতিয়া ইমান ইমান আক্ৰোহটো বেয়া নাতিকৰ লগত খেলা ধূলা কৰক এতিয়া কি আছে হৰিনাম ল'ব লাগে নাম কীৰ্তন কৰিব লাগে নাতিকৰ লগত খেলা ধূলা কৰিব লাগে সদায়নো ভাবিব লাগে এতিয়া যদি কপিল দেৱে ভাবে যে মই বেটছমেন হ'ম মই মেইন বেটছমেন হ'ম কেনেকে হ'ব কওকচোন নীলোৎপল বৰা আৰু হিৰকজ্যোতি মেলাকাৰ সহযোগত ব্যুৰ' ৰিপৰ্ট News18 Assam North Eastত